অসমীয়া শদিয়াৰ পৰা ধুবুৰীৰ লোকৰ পৰা আপোনাক সকলোকে মোৰ আমাৰ শংকৰ মঠ সাংস্কৃতিক দিহানন্দৰ পৰা নমস্কাৰ জনাইছোঁ। শদিয়াৰ পৰা ধুবুৰীৰ যিটো ধাৰাতে আমাৰ সদৌ অসম শংকৰ মাধৱ সমিতিৰ যিটো আমাৰ পদক্ষেপ 60,000 দিহানামৰ যিটো মানে অভিলেখ গঢ়াৰ প্ৰয়াস কৰিছোঁ, শদিয়াৰ পৰা ধুবুৰীলৈকে যিটো এটা ধাৰাৰে আহি আছে, ইমান সহযোগ পাইছোঁ, মানে আইসকলৰ যিটো সঁহাৰি পাইছোঁ, তাৰে কিন্তু কলিয়াবৰতো কিন্তু ব্যতিক্ৰম। কলিয়াবৰত বেছি উৎসাহেৰেহে মানুহ আগবাঢ়িছে, তাৰ বাবে আইসকলক মই বিশেষভাৱে ধন্যবাদ দিছোঁ। আৰু গুৰুজনাৰ প্ৰতি যে তেওঁলোকৰ ইমান শ্ৰদ্ধা আৰু ভক্তি আছে, সেইটো কথা কিন্তু আমি নুই কৰিব নোৱাৰোঁ। হয় হয় হয়, কি এচাম মানুহে তাৰমানে আমাৰ হেৰিটোক লৈ নিজৰ ব্যক্তিগত কিছুমান স্বাৰ্থৰ তিথি নোহোৱাৰ ফলত আমাৰ অনুষ্ঠানটোত বহুত বিতৰ্ক কৰিছে যে 100 টকাত লৈ আমি পঞ্জীয়নভুক্ত মাত্ৰ 100 টকাহে কৰিছিলোঁ, আৰু সেই 100 টকাত লৈ তাৰমানে আমি সেই 100 টকাৰ বিনিময়ত অহা যোৱা খোৱা আৰু সকলো শিল্পীকে আমি মান পত্ৰখন একোখন দিম বুলি কৈছোঁ। কিন্তু সেইটোক লৈ মানুহবিলাকে বিতৰ্ক কৰিছে এচাম, কিন্তু গুৰুজনাৰ প্ৰতি বিতৰ্ক কৰাৰ ঠাইত যদি তেওঁলোকে আমাক সহযোগ কৰি আমাৰ দুখবোৰ আঙুলিয়াই দিওঁ, তেওঁলোকেও যাতে এখন সুস্থ সমাজ আৰু এখন নীতিগত শংকৰ মাধৱৰ এখন সুস্থ যে তেওঁৰ যিটো নীতি আদৰ্শ, সেই তেখেতক যদি সন্মান সহকাৰে আমাকো আগবঢ়াই নিয়ে, তেখেতসকলেও যদি আগবাঢ়ি গ'লে বেছি ভাল হ'লহেঁতেন নেকি। 25 নৱেম্বৰত হ'ব, 35 নম্বৰ মাজুলীগাঁও, এইটো পলাশবাৰীৰ নিচে লগতে লাগি আছে, গাঁওখন পলাশবাৰীৰ ওচৰতে লাগি আছে, গাঁও এখন 35 নম্বৰ মাজুলীগাঁও বুলি কয়। তেখেতক হেৰি কৰি আছোঁ, তেখেতৰ পৰা অকণমান সঁহাৰি পোৱা বুলি অকণমান অনুমান এটা পাইছোঁ, নাজানো তেখেতসকলৰ হয়তো আমাৰ তেখেতৰ পৰা অকণমান মানে চৰকাৰৰ হেৰি কৰিছে, আমি তেখেতক অকণমান সঁহাৰি দিব বুলি এটা সোণালী এটা হেৰি পাইছোঁ। তথাপি এতিয়ালৈকে যিহেতু আমি মুখামুখি সন্মুখীন হোৱা নাই, তেখেতক আমি জনাইছোঁ বা হেৰি কৰিছোঁ, যেতিয়ালৈকে তেখেতৰ লগত আমি বাৰ্তালাপ নকৰোঁ তেতিয়ালৈকে আমি একো নকৰোঁ, কিন্তু মোৰ বিশ্বাস আছে যে কৰ্তৃপক্ষ হয় হয় তেখেতক জনোৱা হৈছে, ইতিমধ্যে আমাৰ ৰেজিষ্ট্ৰেশ্যন হৈছে, কেৱল আমাৰ স্থান আৰু তাৰিখটো দিবলৈ বাকী আছে, বাকীখিনি অলৰেডি আমাৰ হৈছে। মুখ্যমন্ত্ৰীৰ আশা কৰোঁ আৰু মোৰ বিশ্বাস 60,000 আইসকলৰ যিটো আবেগ আৰু হেৰি লৈ মুখ্যমন্ত্ৰী কেতিয়াও হেৰি নকৰিব, আৰু তেখেতৰ যাৰ মানে গুৰু যোজনা দেশৰ প্ৰতি লগতে গুৰু যোজনাৰ প্ৰতি অথেষ্ট শ্ৰদ্ধা, তেখেত বুলিয়ে নহয় প্ৰতিজন নাগৰিকৰে তেখেতৰ প্ৰতি শ্ৰদ্ধা ভক্তি কেতিয়াও বিতৰ্কলৈ নাযাব বুলিয়ে মই ভাবোঁ দেই।